নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে জ্ঞানৰ জ্যোতি ইউটিউব চেনেল আজিৰ ভিডিঅ'টোত মই লৈ আহিছোঁ অসমৰ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবোৰৰ কাৰণে অতিকৈ প্ৰয়োজনীয় কেইটামান প্ৰশ্নোত্তৰ গতিকে ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে শেষলৈকে চাই থাকিব কাৰণ এই ভিডিঅ'টোত বহুকেইটা প্ৰয়োজনীয় প্ৰশ্নোত্তৰ সন্নিৱিষ্ট কৰা হৈছে যিকেইটা আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে দ্য ব্লু কালাৰ অফ ক্লিয়াৰ স্কাইজ ডিউ টু অপশ্যন এ ডিফ্ৰেকশ্যন অফ লাইট অপশ্যন বি ডিছপাৰচন অফ লাইট অপশ্যন চি ৰিফ্লেকশ্যন অফ লাইট অপশ্যন ডি ৰিফ্লেকশ্যন অফ লাইট এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বিড দি আছে ডিছপাৰচন অফ লাইট দ্য ব্লু কালাৰ অফ ক্লিয়াৰ স্কাই ইজ ডিউ টু ডিছপাৰচন অফ লাইট অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট টু বি ক্ৰিয়েটেড অন লিংগুৱেষ্টিক বেচিছ অপশ্যন এ মাদ্ৰাছ অপশ্যন বি অন্ধ্ৰপ্ৰদেশ অপশ্যন চি আছাম অপশ্যন ডি গুজৰাট এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি দি আছে অন্ধ্ৰপ্ৰদেশ অন্ধ্ৰপ্ৰদেশ ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট টু বি ক্ৰিয়েটেড অন লিংগুৱেষ্টিক বেচিছ অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য পাৰ্মানেণ্ট চেক্ৰেটেৰিয়েট অফ চাৰ্ক ইজ এষ্টাব্লিছড এট দ্য পাৰ্মানেণ্ট চেক্ৰেটেৰিয়েট অফ চাৰ্ক ইজ এষ্টাব্লিছড এট অপশ্যন এ কাঠমাণ্ডু অপশ্যন বি ঢাকা অপশ্যন চি ডেল্হি অপশ্যন ডি ইছলামাবাদ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে কাঠমাণ্ডু দ্য পাৰ্মানেণ্ট ছেক্ৰেটেৰিয়েট অফ চাৰ্ক ইজ এষ্টাব্লিছড এট কাঠমাণ্ডু অপশ্যন এটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হু ৰড দ্য বুক হিন্দু ভিউ অৱ লাইফ হু ৰড দ্য বুক হিন্দু ভিউ অৱ লাইফ অপশ্যন এ চাৰ্বাপ্লী ৰাধাকৃষ্ণন অপশ্যন বিষ্ণুপ্ৰসাদ ৰাভা অপশ্যন চি পাৰ্বতী প্ৰসাদ বৰুৱা অপশ্যন ডি ফণী শৰ্মা এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এটি আছে সৰ্বাপল্লী ৰাধাকৃষ্ণন সৰ্বপল্লী ৰাধাকৃষ্ণন ৰড দ্য বুক হিন্দু ভিউ অফ লাইফ অপশ্যন এটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে মিনিমাম ডিষ্টেঞ্চ ৰিকুৱাৰ্ড টু হিয়েৰ এন ইক' অপশ্যন এ টুৱেণ্টি ফাইভ মিটাৰ অপশ্যন বি এইটিন মিটাৰ অপশ্যন চি ছেভেণ্টিন মিটাৰ অপশ্যন ডি নান অফ দিছ এই চারিটা অপশনের ভিতর কারেক্ট অপশনটি অপশন সি অপশন সিটি আছে সেভেন্টিন মিটার মিনিমাম ডিস্টেস রিক টু হিয়ার এন্ড ইকো সেভেন্টিন মিটার অপশন সিটে হব ইয়াত শুদ্ধ উত্তর নেক্সট কুয়েশনটা হয়েছে দ্য আহোম কিং সুকাফা এন্টার্ট ইন্ডিয়া ইন টুয়েলভ টুয়েন্টি এইট থ্রো হুইচ অফ দ্য ফলোয়িং পাস অপশন এ টুজালা অপশ্যন বি টাংলা অপশ্যন চি ডি ফুগলা অপশ্যন ডি পাটকাই পাছ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি অপশ্যন ডিত দি আছে পাটকাই পাছ দ্যোম কিং চুকাফা এণ্টাৰ্ড ইণ্ডিয়া ইন টুৱেল্ভ টুৱেণ্টি এইট থ্ৰ' পাটকাই পাছ অপশ্যন ডিটোৱে হ'ব ইয়াত শুদ্ধোত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হাউ মাচ এৰিয়া কণ্ট্ৰিবিউটছ বাই আছাম টু ট'টেল জিঅগ্ৰাফিকেল এৰিয়া অৱ ইণ্ডিয়া অপশ্যন এ টু পইণ্ট ফ'ৰ জিৰ' পাৰ্চেণ্ট অপশ্যন বি টু পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট অপশ্যন চি টু পইণ্ট নাইন থ্ৰী পাৰ্চেণ্ট অপশ্যন ডি টু পইণ্ট ফ'ৰ টু পাৰ্চেণ্ট এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এড দি আছে টু পইণ্ট ফ'ৰ জিৰ' পাৰ্চেণ্ট টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট এৰিয়া কণ্ট্ৰিবিউটছ বাই আছাম টু ট'টেল জ'গ্ৰাফিকেল এৰিয়া অফ ইণ্ডিয়া অপশ্যন এইটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ চিটি অৱ ইণ্ডিয়া ইজ ন'ন এজ চিটি অফ ছেভেন আইলেণ্ড অপশ্যন এ মুম্বাই অপশ্যন বি পানাজী অপশ্যন চি চেন্নাই অপশ্যন ডি দেলহি এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এটি আছে মুম্বাই মুম্বাই চিটি অৱ ইণ্ডিয়া ইজ ন'ন এজ চিটি অফ ছেভেন আইলেণ্ড অপশ্যন এটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে ৰেইনব' ইজ ফৰ্ম ডিউ টু অপশ্যন এ স্কেটাৰিং অপশ্যন বি ৰিফ্লেকশ্যন অপশ্যন চি ডিছপাৰচন এণ্ড ট'টেল ইণ্টাৰনেল ৰিফ্লেকশ্যন অপশ্যন ডি ট'টেল ট'টেল ইণ্টাৰ্নেল ৰিফ্লেকশ্যন এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চি টি আছে ডিচপাৰচন এণ্ড ট'টেল ইণ্টাৰ্নেল ৰিফ্লেকশ্যন ৰেইনব' ইজ ফৰ্ম ডিউ টু ডিছপাৰচন এণ্ড ট'টেল ইণ্টাৰ্নেল ৰিফ্লেকশ্যন অপশ্যন চিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য ট'টেল লেংথ অফ বাৰাক ৰিভাৰ ইন আছাম টেৰিটৰী ইজ অপশ্যন এ ফাইভ টুৱেণ্টি ফাইভ কিলোমিটাৰ অপশ্যন বি টু ফিফ্টি টু কিলোমিটাৰ অপশ্যন চি টু টুৱেণ্টি ফাইভ কিলোমিটাৰ অপশ্যন ডি ফাইভ ছিক্সটি ফ'ৰ কিলোমিটাৰ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন ডি অপশ্যন ডিত দি আছে ফাইভ ছিক্সটি ফ'ৰ কিলোমিটাৰ দ্য টোটেল লেংথ অফ বাৰাক ৰিভাৰ ইন আছাম টেৰিটৰী ইজ ফাইভ ছিক্সটি ফ'ৰ কিলোমিটাৰ অপশ্যন ডিটোৱে হ'ব ইয়াত শুদ্ধোত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অৱ দ্য লোকসভা অপশ্যন এ হকাম সিং অপশ্যন বি গণেশ বাসুদেৱ মাওলংকাৰ অপশ্যন চি বালৰাম জাখাৰ অপশ্যন ডি মিষ্টাৰ আনাথাচ্যাম আইংগাৰ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি টি আছে গণেশ বাসুদেৱ মা অলংকাৰ গণেশ বাসুদেৱ মা অলংকাৰ ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অৱ দ্য লোকসভা অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য আহোম ৰলাৰ ৱাজ ফাৰ্ষ্ট টু টাৰ্ণ দ্য কাছাৰী কিংছ এজ থাপিতা এণ্ড চঞ্চিতা ৱাজ অপশ্যন এ ছুহুংমুং অপশ্যন বি জয়ধজ সিং অপশ্যন চি ৰুদ্ৰ সিংহা অপশ্যন ডি প্ৰতাপ সিংহা এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন এ অপশ্যন এ টি আছে ছুহুংমুং দ্য আহোম ৰুলাৰ ৱাজ ফাৰ্ষ্ট টু টাৰ্ণ দ্য কাছাৰী কিংছ এ স্থাপিতা এন চংচিতা ৱাজ চুহুংমুং অপশ্যন এটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য নেশ্যনেল গেম অফ টাৰ্কি ইজ অপশ্যন এ হৰ্চ ৰেচিং অপশ্যন বি ৰেচলিং অপশ্যন চি হেণ্ডবল অপশ্যন ডি বাস্কেটবল এই চাৰিটা অপচনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বিড দি আছে ৰেচলিং দ্য নেশ্যনেল গেম অফ টাৰ্কি ইজ ৰেচলিং অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হুইটছ ছাইট ইন আছাম ইজ দ্য ট্ৰেডিশ্যনেল বিউৰিয়েল চাইট অফ দ্য আহোম কিংছ হুইচ চাইট ইন আছাম ইজ দ্য ট্ৰেডিশ্যনেল বিউৰিয়েল চাইট অফ দ্য আহোম কিংছ অপশ্যন এ গড়গন অপশ্যন বি ৰংপুৰ অপশ্যন চি চৰাইদেউ অপশ্যন ডি নান অফ দিছ এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চিট দি আছে চৰাইদেউ চৰাইদেউ ইজ দ্য ট্ৰেডিশ্যনেল মিউৰিয়েল চাইট অফ দ্য আহোম কিংছ অপশ্যন চিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে পিয়লিফুকন ৱাজ হেংড ইন দ্য ইয়াৰ অপশ্যন এ জুন টুৱেণ্টি ফাইভ এইটিন থাৰ্টি অপশ্যন বি জুলাই টুৱেণ্টি ছিক্স এইট্টিন থাৰ্টি অপশ্যন চি আগষ্ট টুৱেণ্টি ছিক্স এইট্টিন থাৰ্টি অপশ্যন ডি আগষ্ট টুৱেণ্টি ফাইভ এইটিন থাৰ্টি এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি টি আছে জুলাই টুৱেণ্টি ছিক্স এইট্টিন থাৰ্টি পিয়লি ফুকন ৱাজ হেংড ইন দ্য ইয়েৰ জুলাই টুৱেণ্টি ছিক্স এইটিন থাৰ্টি অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য মাৰ্কেট প্লেছ হুৱেৰ বট ইণ্ডিয়ান এণ্ড বাৰ্মিজ নোট কাৰেঞ্চিজ আৰ বিং একচেপ্টেড অপশ্যন এ ইমা মাৰ্কেট অপশ্যন বি টুৰা মাৰ্কেট অপশ্যন চি মৰেহ মাৰ্কেট অপশ্যন ডি অমৰপুৰ মাৰ্কেট এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চিত দি আছে মৰেহ মাৰ্কেট দ্য মাৰ্কেট প্লেছ হু আৰ বট ইণ্ডিয়ান এণ্ড বাৰ্মিজ নোট কাৰেঞ্চিজ আৰ বিং একচেপ্টেড ইন মৰেহ মাৰ্কেট অপশ্যন চিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হু ইজ দ্য ৰাইটাৰ অফ বুক দ্য কম্প্ৰেহেঞ্চিভ হিষ্ট্ৰি অফ আছাম অপশ্যন এ ডম্বধৰ নাথ অপশ্যন বি স্বৰ্ণলতা বৰুৱা অপশ্যন চি এছ কে ভূঞান অপশ্যন ডি এইচ কে বৰপূজাৰী এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বি টি আছে স্বৰ্ণলতা বৰুৱা স্বৰ্ণলতা বৰুৱা ইজ দ্য ৰাইটাৰ অফ বুক দ্য কম্প্ৰেহেঞ্চিভ হিষ্ট্ৰি অফ আছাম অপশ্যন বিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে হুইচ মুভমেণ্ট ৱাজ কল্ড অফ ফলয়িং দ্য ভায়লেঞ্চ এট চৌৰি চুৰা ইঞ্চিডেণ্ট অপশ্যন এ খিলাফ মুভমেণ্ট অপশ্যন বি নন কপ'ৰেশ্যন মুভমেণ্ট অপশ্যন চি স্বদেশী মুভমেণ্ট অপশ্যন ডি কুইট ইণ্ডিয়া মুভমেণ্ট এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন বি অপশ্যন বিটি আছে নন কপ'ৰেশ্যন মুভমেণ্ট নন কপৰেশ্যন মুভমেণ্ট ৱাজ কল্ড অফ দ্য ভায়লেঞ্চ এট চৰি চুৰা ইঞ্চিডেণ্ট অপশ্যন বি টো হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো হৈছে দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ লঞ্চ বাই মহাত্মা গান্ধী ইন দ্য ইয়েৰ অপশ্যন এ নাইণ্টিন ফৰ্টি ছিক্স অপশ্যন বি নাইণ্টিন ফৰ্টি ফাইভ অপচন চি নাইণ্টিন ফৰ্টি টু অপশ্যন ডি নাইণ্টিন ফৰ্টি ওৱান এই চাৰিটা অপশ্যনৰ ভিতৰত কাৰেক্ট অপশ্যনটো হৈছে অপশ্যন চি অপশ্যন চিডিয়া আছে নাইণ্টিন ফৰ্টি টু দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ লঞ্চ বাই মহাত্মা গান্ধী ইন দ্য ইয়েৰ নাইণ্টিন ফ'ৰ্টি টু এইট আগষ্ট অপশ্যন চিটোৱে হ'ব ইয়াত শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যনটো অৰ্থাৎ আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো হৈছে হু এমং দ্য ফলয়িং ইজ ন'ন এজ দ্য ফাদাৰ অফ চিভিল ছাৰ্ভিচেছ ইন ইণ্ডিয়া অপশ্যন এ লৰ্ড কৰ্ণৱালিছ অপশ্যন বি ৱাৰেন হেষ্টিংছ অপশ্যন চি লৰ্ড ৱেলী অপশ্যন ডি লৰ্ড উইলিয়াম বেণ্ডিং এই কুৱেশ্যনটো মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ আপোনালোকে অনুগ্ৰহ কৰি এই কুৱেশ্যনটোৰ আনচাৰ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যদিহে মোৰ এই ভিডিঅ'ৰ কুৱেশ্যনখিনিৰ পৰা আপোনালোক উপকৃত হ'ম বুলি ভাবিছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'সমূহ লাইক কৰিব শ্বেয়াৰ কৰি দিব কমেণ্ট কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব মই পুনৰবাৰ আপোনালোকলৈ লৈ আনিম অন্য এটা নতুন ভিডিঅ' মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ